অতীতৰ কোনো অভ্যাস যদি আমি বৰ্তমানত ক'ব খোজো দ্যাট মিন্স অতীতত কিবা এটা অভ্যাস আছিলে আৰু সেই অভ্যাসটো আমি বৰ্তমানত ক'ব বিচাৰিলে আমি দুটা ৱাৰ্ড ইউজ কৰিব লাগিব আৰু সেই ৱাৰ্ড দুটা হৈছে এটা উড আৰু এটা হৈছে ইউজ টু সো বন্ধুসকল আজি আমি উড আৰু ইউজ টুৰ প্ৰয়োগ আমি সেন্টেন্সবোৰত কেনেকৈ কৰিব লাগে দ্যাট মিন্স কেনে ধৰণৰ সেন্টেন্সবিলাকত আমি এই ৱাৰ্ড দুটা ইউজ কৰিম তাক বুজিবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক নিশ্চয় বুজিব পাৰিব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব তো বন্ধুসকল মই ইয়াতে লিখিছোঁ উড আৰু ইউজ টু উড এটা হৈছে ৱাৰ্ড আৰু ইউজ টু এইটো হৈছে এটা ফ্ৰেজ কিয়নো ইয়াত দুটা ৱাৰ্ড লগ লাগিছে ন সো এই উড আৰু ইউজ টু আমি ক'ত ইউজ কৰিব লাগে ইয়াতে লিখি দিছোঁ যে অতীতৰ কোনো অভ্যাস বুজাবলৈ ধৰক আপোনাৰ বা মোৰ অতীতত এটা অভ্যাস আছিলে আৰু সেই অভ্যাসটো যেতিয়া আমি বৰ্তমানত ক'ব বিচাৰিম বা কোনোবাৰ আগত আমি প্ৰকাশ কৰিম তেতিয়া সেন্টেন্সটো যেতিয়া আমি লিখিব বিচাৰিম তেতিয়া আমাক এই দুটা ৱাৰ্ডে সহায় কৰিব কিয়নো এই দুটা ৱাৰ্ড নোহোৱাকৈ দুটা যিকোনো এটা দ্যাট মিন্স আমি নোহোৱাকৈ সেন্টেন্সটো পৰিপূৰ্ণ কৰিব নোৱাৰিম সো তাকে যে আমি বুজিবলৈ চেষ্টা কৰিম কোন ধৰণৰ সেন্টেন্সবিলাকত আমি এই ৱাৰ্ড দুটা বেসিক্যালি ইউজ কৰিব পাৰি তাক বুজিবৰ কাৰণে আমি কেইটামান এক্সাম্পল লৈছোঁ আৰু অতি সিম্পলভাৱে আমি বুজিব পাৰিম চাগে সো এতিয়া মই প্ৰথম সেন্টেন্সটো লৈ আগবাঢ়িছোঁ ইয়াতে চাওঁ যে মই যেতিয়া স্কুলত আছিলোঁ দ্যাট মিন্স মই যেতিয়া স্কুলত পঢ়িছিলোঁ ন মই বহুতো পঢ়া শুনা কৰিছিলোঁ এইটো এনেকুৱা মিনিং কৰিছে দ্যাট মিন্স অতীতত মোৰ অভ্যাসটো কেনেকুৱা আছিল যে যেতিয়া মই পঢ়া শুনা কৰিছিলোঁ ধৰক যেতিয়া মই ছাত্ৰ আছিলোঁ তেতিয়া মই বহুতো পঢ়া শুনা কৰিছিলোঁ বা তেতিয়া মোক পঢ়া শুনা কৰিবলৈ মন নাযায় সো এতিয়া মই স্কুল এৰিছোঁ সো এইটো অভ্যাস আছিল যে যেতিয়া মই স্কুলত পঢ়িছিলোঁ সেই টাইমখিনিৰ কথা কোৱা হৈছে ইয়াতে সো সেই অভ্যাসৰ কথাটো যেতিয়া মই এতিয়া কোনোবাৰ আগত প্ৰকাশ কৰিম তেতিয়া মই উড নহ'লে ইউজ টু দুটাৰ এটা ইউজ কৰিব লাগিব সো ইয়াতে চাওক এই সেন্টেন্সটো কেনেকৈ লিখিব পাৰি যে মই যেতিয়া স্কুলত পঢ়িছিলোঁ বা আছিলোঁ এইখিনি আমি এনেকৈ লিখিম যে when I was in my school এইটো আমি পাষ্টৰ কথা কৈছোঁ সেইকাৰণে আমি ইয়াত was ইউজ কৰিছোঁ যিহেতু এইখিনিলৈ চাওক কোনো প্ৰিন্সিপল ভাৱ নাই সেইকাৰণে আমি ইয়াত verb was ইউজ কৰিছোঁ কিয়নো past tenseৰ কথা কৈছে ন সো when I was in my school যেতিয়া মই স্কুলত আছিলোঁ যেতিয়া মই স্কুলত পঢ়িছিলোঁ দ্যাট মিন্স এইখিনিলৈ চাওক যে মই বহুতো পঢ়া শুনা কৰিছিলোঁ এইখিনি অভ্যাস আছিলে দ্যাট মিন্স মই অতীতৰ এইটো এটা অভ্যাস আছিলে আৰু সেই কথাটোকে যেতিয়া আমি বৰ্তমানত ক'ব বিচাৰিম তেতিয়া চাওক ইয়াত যে আই ইউজ টু ইয়াতে চাওক ছাবজেক্টৰ পিছত ইউজ টু মই ইউজ কৰিছোঁ দ্যাট মিন্স আমি ছাবজেক্টৰ পিছত ইউজ টু লিখিছোঁ ষ্টাডি আই ইউজ টু ষ্টাডি এ লট মানে হৈছে বহুত দ্যাট মিন্স অনেক ন আই ইউজ টু ষ্টাডি এ লট মই বহুতো পঢ়া শুনা কৰিছিলোঁ আশা কৰিছোঁ চাগে বুজিব পাৰিছে আকৌ এইটো লৈছোঁ যে when I was in my school এইখিনি একে লিখিছোঁ এইবাৰ আমি ইউজ টু ঠাইত উডো আমি ইউজ কৰিব পাৰি দ্যাট মিন্স উডো আমি প্ৰয়োগ কৰিব পাৰি দুটা মিনিং একে প্ৰকাশ কৰিব সো মই ইয়াত কি লিখিলোঁ যে আই উড ষ্টাডি এ লট যেতিয়া আকৌ উড ইউজ কৰিম তেতিয়া আমাক এই টুটো দিব নালাগে দ্যাট মিন্স আমি ডাইৰেক্ট ছাবজেক্টৰ পিছত উড লিখি দিম আমি কি বুজি পালোঁ যে অতীতৰ অভ্যাস বুজাবলৈ অতীতৰ কোনো এটা অভ্যাস যেতিয়া আমি বুজাম তেতিয়া আমি ইউজ টু বা উড দুটা এটা আমি প্ৰয়োগ কৰিব পাৰি ন আই উড ষ্টাডি এ লট মই বহুতো পঢ়া শুনা কৰিছিলোঁ আশা কৰিছোঁ বুজিব পাৰিছে আকৌ এইটো লৈ চাওক যে সি যেতিয়া গাঁৱত আছিল আমি কথাবিলাক বৰ্তমানত কৈছোঁ আকৌ অতীতৰে কথা কৈছোঁ আৰু অতীতৰ কোনো এটা অভ্যাসৰ কথাকে আমি ইয়াত দাঙি ধৰিছোঁ ন যে তেওঁ বহুতো কাম কৰিছিল যে তেওঁ যেতিয়া গাঁৱত আছিল তেওঁ বহুতো কাম কৰিছিল এতিয়া হয়তো চহৰত আহিছে সেইকাৰণে কাম কৰিব নোৱাৰে এনেকুৱা আমি কৈছোঁ দ্যাট মিন্স যে সি যেতিয়া গাঁৱত আছিল তেওঁ বহুতো কাম কৰিছিল এই সেন্টেন্সটো চাওক অতি সহজতে লিখিব পাৰিম যে when he was in the village যেতিয়া মানে when সেইকাৰণে আমি when দি ষ্টাৰ্ট কৰিছোঁ so when he was in the village যেতিয়া তেওঁ গাঁৱত আছিল দ্যাট মিন্স he used to আমি ইয়াত প্ৰয়োগ কৰিছোঁ ইউজ টু
যে হি ইউজ টু ৱাৰ্ক এ লট মানে বহুতো কাম কৰিছিল আশা কৰিছোঁ বুজিব পাৰিছে ন যে হি ইউজ টু ৱাৰ্ক এ লট তাৰপিছত লিখক আমি এবাৰ ইউজ টু ঠাইত কি লিখিছোঁ উড লিখিছোঁ একে চেণ্টেন্সটোক আমি লিখিছোঁ যে when he was in the village যেতিয়া তেওঁ গাঁৱত আছিল he would work a lot just আমি কি কৰিব লাগে ইউজ টু ঠাইত উড লিখিব লাগে সাবজেক্টৰ পিছত বুজিব পাৰিছে ন যে he would work a lot মানে হৈছে বহুত work মানে কাম মানে বহুত কাম কৰিব পাৰিছিল that means যেতিয়া তেওঁ গাঁৱত আছিল এতিয়া কৰিব নোৱাৰে চাগে এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে that means আমি এইবিলাক অভ্যাস মানে বুজাইছো অতীতৰ কোনো এটা অভ্যাস আছিলে সেই কথাবিলাকে বৰ্তমানত আমি কৰিছো আৰু সেই কাৰণে সেই সেন্টেন্স বিলাকত আমি would নহলে used to দুটা এটা আমি প্ৰয়োগ কৰি আছো আকৌ এই সেন্টেন্সটো লিখক যদি মোৰ টকা থাকিলেহেঁতেন যদি মোৰ টকা থাকিলেহেঁতেন মই বহুত পঢ়া কৰিলোহেঁতেন যদি মোৰ টকা থাকিলেহেঁতেন মই বহুত পঢ়া কৰিলোহেঁতেন এই সেন্টেন্সটো লৈ চাওক এইটো কাল্পনিক বুজোৱা হৈছে দ্যাট মিন্স এইটো এটা কল্পনা কৰা হৈছে যে যদি মোৰ টকা থাকিলেহেঁতেন মই বহুত পঢ়া কৰিলোহেঁতেন হয়তো টকাও নাছিল মই পঢ়া কৰিব পৰা নাছিলোঁ এনেকুৱা কথা কোৱা হৈছে আকৌ ওপৰৰ সেন্টেন্সটো এইটো বাস্তৱ হয় এইটো অভ্যাস দুটা আছিলে দ্যাট মিন্স সো এইটো ৰিয়েল আছিলে আকৌ এই সেন্টেন্সটো ৰিয়েল নহয় এইটো কাল্পনিক হৈ আছে ইমাজিনেৰী দ্যাট মিন্স এইটো বাস্তৱত নহয় জাস্ট এটা থিংকিং আছিলে জাস্ট ভবা হৈছিলে কথাটো দ্যাট মিন্স এইটো কাল্পনিক মানে বাস্তৱ নহয় তেতিয়াহ'লে আমি সেন্টেন্সটো অলপ ইফাল সিফালকৈ লিখিব লাগিব ইয়াতে চাওক যে যদি মোৰ টকা থাকিলেহেঁতেন মই বহুত পঢ়া কৰিলোহেঁতেন এইটো কাল্পনিক নহয় আমি গমেই পাইছোঁ যে টকাও নাছিলে হয়তো পঢ়া কৰিব পৰা নাছিলোঁ জাষ্ট অনুভৱটো আছিলে অনুভৱ মানে থিংকিংটো আছিলে জাষ্ট সো এইটো আমি কাল্পনিক বুলি ভাবি লৈছোঁ যে বাস্তৱিক নহয় দ্যাট মিন্স সো এই সেন্টেন্সটো আমি এনেকৈ লিখিম যে যদি কাৰণে ইফ লগাই দিলোঁ যে ইফ আই হ্যাড a plenty of money মানে বহুত টকা থাকিলেহেঁতেন সো এটা আমি এনেকৈ লিখিম if I had a plenty of money তাৰমানে কি বুজিছে had এইটো আমি past tense লিখিছোঁ যেহেতু pastৰ কথা কোৱা হৈছে সো if I had a plenty of money যদি মোৰ টকা থাকিলেহেঁতেন that means বহুত টকা থাকিলেহেঁতেন এনেকুৱা অৰ্থ প্ৰকাশ কৰিছেতো সেইকাৰণে আমি ইয়াত plenty of money বুলি দিছোঁ I would study a lot মই বহুত পঢ়া কৰিলোহেঁতেন আগৰ সেন্টেন্সটো এইখিনি একে আছে চাওক যে I would study a lot যে মই বহুত পঢ়া কৰিলোহেঁতেন এটা বস্তু মনত ৰাখিব যেতিয়া আমি কাল্পনিক দ্যাট মিন্স বাস্তৱ নহয় এই এনেধৰণৰ সেন্টেন্সবিলাক আমি ক'ব বিচাৰিম বা উল্লেখ কৰিম তেতিয়া আমি কি কৰিম ইউজটো আমি প্ৰয়োগ কৰিব নোৱাৰিম জাষ্ট আমি ইউজ কৰিব লাগিব would ইউজটো তেতিয়া প্ৰয়োগ কৰিব লাগিব যেতিয়া আমাৰ অভ্যাসটো বাস্তৱত আছিলে এইটো কাল্পনিক নহয় তেতিয়া আমি ইউজ টু বা উড প্ৰয়োগ কৰিব পাৰিম বাট যেতিয়া আমি কথাটো এনেকৈ কৈছোঁ যে কাল্পনিক আছিলে কথাটো দ্যাট মিন্স তেতিয়া আমি উড ইউজ কৰিব লাগিব ইউজ টু নহয় বুজিব পাৰিছে ন সো সেইকাৰণে আমি ইয়াত ইউজ টু লিখা নাই জাষ্ট আমি উড লিখিছোঁ যে আই উড ষ্টাডি এ লট মই বহুত পঢ়া কৰিলোহেঁতেন আকৌ এইটো লৈ চাওঁ যে যদি সি সুস্থ থাকিলেহেঁতেন যদি সি সুস্থ থাকিলেহেঁতেন সি বহুত কাম কৰিলেহেঁতেন এইটো মানে বাস্তৱত নহয় জাষ্ট কল্পনা কৰা হৈছে কাল্পনিক হয় এইটো যে ইফ হি ৱেৰ ফিট ইয়াতে চাওক আমি ৱেৰ লিখিছোঁ ৱাজ লিখা নাই কিয়নো ৱাজ লিখা নাই যদি বাস্তৱ হ'লেহেঁতেন তেতিয়া আমি ৱাজ লিখিলোঁ এইটো জাষ্ট ভবা হৈছে কথাটো যে কাল্পনিক আছিলে সেইকাৰণে আমি ইয়াত কি লিখিছোঁ ৱেৰ লিখিছোঁ যে ইফ হি ৱেৰ ফিট মানে সুস্থ যে হি উড ৱাৰ্ক এ লট তেওঁ বহুত কাম কৰিব পাৰিলেহেঁতেন সো ইয়াতো আমি ইউজটো লিখা নাই জাষ্ট কি লিখিছোঁ উড লিখিছোঁ যে হি উড ৱাৰ্ক এ লট তেওঁ বহুত কাম কৰিব পাৰিলেহেঁতেন আকৌ এই সেন্টেন্সবিলাক যেতিয়া আমি নেগেটিভ ফৰ্মত ক'ব বিচাৰিম তেতিয়া কি ক'ব লাগিব সাপোজ এইটো মই যেতিয়া স্কুলত আছিলোঁ মই বহুত পঢ়া কৰিছিলোঁ এইটো যেতিয়া আমি নেগেটিভ ফৰ্মত লিখিম তেতিয়া আমি ইয়াত কি কৰিব লাগিব যে didn't use কৰিব লাগিব didn't use আমি কি ইউজ কৰিম didn't that means did not use to এনেকৈ আমি ইউজ কৰিব লাগিব যে I didn't use to study a lot
মই বহুত পঢ়া শুনা কৰা নাছিলো এনেকৈ আমি ক'ব লাগিব জাষ্ট আমি সাবজেক্টৰ পিছত যে আই ডিডন্ট ইউজ টু বুলি আমি লিখিব লাগিব যেতিয়া আমি নেগেটিভ ফৰ্মত লিখিম দ্যাট মিন্স আকৌ আই উড ষ্টাডি এইটো আমি কেনেকৈ লিখিব লাগিব উডন্ট দ্যাট মিন্স ইয়াৰ লগত জাষ্ট আমি কি লিখি দিম এটা নট লিখি দিম যে উডন্ট আই উডন্ট ষ্টাডি এ লট মই বহুত পঢ়া শুনা কৰা নাছিলো এনেকুৱা মিনিং কৰিলেহেঁতেন দ্যাট মিন্স আমি নেগেটিভ ফৰ্মত ডিডন্ট ইউজ টু বা উড নট আমি ইউজ কৰিব লাগিব আশা কৰিছোঁ নিশ্চয় বুজিব পাৰিছে চ' বন্ধুসকল আমি উড আৰু ইউজ টু ক'ত কেনেকৈ প্ৰয়োগ কৰিব লাগে কেইটামান এক্সাম্পল সহকাৰে বুজিবলৈ চেষ্টা কৰিলোঁ আশা কৰিছোঁ আপোনালোকে বুজিব পাৰিছে চ' আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো চাই অলপ হ'লেও কিবা উপকৃত হ'ব পাৰিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব